Hello guys, welcome back to my YouTube channel. আজি unboxing কৰি দেখাম আপোনালোকক Oppo A96 বন্ধুসকল মোৰ যেটো ভেৰিয়েন্ট আছে 8GB and 128GB ভেৰিয়েন্ট বন্ধুসকল আপোনালোকে এইটো ভেৰিয়েন্ট সিঙ্গেল ভেৰিয়েন্টে প্ৰেজেন্টত পাৰচেজ কৰিব পাৰিব মাত্ৰ 8GB and 128GB ভেৰিয়েন্টে পাব 6GB या 4GB ভেৰিয়েন্ট আপোনালোকে এভেইলেবল নাপাব গতিকে বন্ধুসকল ভিডিওটো শেষলৈকে চাই থাকক সকলো ডিটেইলছ কভাৰ কৰি মেইন পইণ্ট হৈছে বন্ধুসকল আপোনালোকে এইটো মডেল অনলাইনতকৈ কিমান কম দামত আপোনালোকে মোৰ পৰা পাৰচেজ কৰিব পাৰিব সকলো ডিটেইলছ মই কভাৰ কৰি ভিডিওটো শেষলৈকে চাই থাকক যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিও চাব বিচাৰে তেনেহ'লে বন্ধুসকল চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বলো আপোনালোকৰ বেছি টাইম নলওঁ মই এতিয়া ভিডিওটো আৰম্ভ কৰোঁ বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে বক্সটো কিছু ডিটেইলছ ওপৰত লিখা আছে আৰু আমি এটা ব্লু কালাৰ ফিনিছৰ এটা বক্স আৰু এটা ডাঙৰকৈ এ ডিজাইনটো লিখা আছে আৰু আমি Oppo A96ৰ সৈতে 8GB and 128GB যিটো ভেৰিয়েণ্ট হয় সেইটো হাইলাইট কৰা হৈছে বক্সটো যদি আমি বেক চাইড চাওঁ কিছু ফোনটোৰ বিষয়ে ডিটেইলছ প্ৰভাইড কৰিছে ভিডিওটো শেষলৈকে চাই থাকক মই গোটেইখিনি ডিটেইলছ কভাৰ কৰিম যদি এনেধৰণৰ অসমীয়া আনবক্সিং ভিডিও বন্ধুসকল চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক বক্সটো আমি আনবক্স কৰোঁ আৰু বক্সৰ ভিতৰত কি প্ৰভাইড কৰিছে সেয়া আমি চাবলৈ চেষ্টা কৰিম ভিডিওটো শেষলৈকে চাই থাকক খালি সকলো ডিটেইলছ মই প্ৰভাইড কৰি আছোঁ সকলো ডিটেইলছ ক'বলৈ চেষ্টা কৰিম আপোনালোকক আপোনালোকে চাই যাওকচোন বক্সটো অপেন কৰাৰ লগে লগে বন্ধুসকল আমি দেখা পাওঁ ফাৰ্ষ্টতে এটা হোৱাইট ফিনিচিং সৰু বক্স আহে যিটো আমি দেখা পাইছোঁ আৰু এইটো যদি আমি অপেন কৰি চাওঁ ইয়াতে আমি দেখা পাওঁ চিম ইজেক্টৰ পিন হয়তো আপোনালোকে দেখা পাইছে চিম ইজেক্টৰ পিন আৰু ডকুমেণ্টেশ্যনৰ সৈতে এটা ট্ৰান্সপাৰেণ্ট কভাৰ ডিচেণ্ট কোৱালিটিৰ ট্ৰান্সপাৰেণ্ট কভাৰ আমি দেখিবলৈ পাওঁ ঠিক আছে আমি এইটো আমি ৰাখি দিছোঁ আৰু বক্সৰ ভিতৰত কি প্ৰভাইড কৰিছে সেইও আমি চাবলৈ চেষ্টা কৰিম ইয়াৰ পিছতে আমি দেখা পাওঁ বক্সটোৰ ভিতৰত বন্ধুসকল মোবাইলটো এইটো আপোনালোকে হয়তো দেখা পাইছে এটা পলিথিন ৰেপিঙত আহিছে বন্ধুসকল ভিডিওটো শেষলৈ চাই থাকক মই জনাই আছোঁ সকলো ডিটেইলছ কভাৰ কৰি আছোঁ আৰু ইয়াৰ পিছত আমি দেখা পাওঁ বক্সৰ ভিতৰত এটা পাৱাৰ এডাপ্টাৰ যিটো হৈছে 33 ৱাটৰ এটা পাৱাৰ এডাপ্টাৰ আৰু আমি ইয়াৰ পাছত চাম বক্সৰ ভিতৰত এইটো হ'ল টাইপ চি এডাল ডাটা কেবল বক্সৰ ভিতৰত হেডফোন প্ৰভাইড কৰা নাই বন্ধুসকল এইটো আমি ছাইডত ৰাখি দিছোঁ আমি এতিয়া আহিছোঁ মোবাইল দিলোঁ মোবাইলটো হয়তো আপোনালোকে দেখা পাইছে পলিথিন ৰেপিঙৰ এনেধৰণৰ আমি দেখা পাওঁ আৰু এটা ব্লু ফিনিচিঙত আমি দেখা পাইছোঁ বাট ইয়াতে কেইবাটাও কালাৰ শ্ব' হৈছে অলপ চিলভাৰ টাইপৰ এণ্ড ব্লু টাইপো এনেকৈ কালাৰটো চেঞ্জিং টাইপত বনাইছে বাট কেমেৰা যিটো লুকছ বন্ধুসকল এটা খুব ধুনীয়া এটা লুকছ দিছে কেমেৰাটো নিউ দিবলৈ চেষ্টা কৰিছে ডুৱেল কেমেৰা ছেটআপ আছে ইয়াতে ভিডিঅ'টো সকলোৱে চাই থাককচোন সকলো ডিটেইলছ মই কভাৰ কৰি আছোঁ বাট ফাৰ্ষ্টতে আপোনালোকক মই লুকছটো অলপ দেখাব চেষ্টা কৰিম ফোনটো আপোনালোকে দেখা পাইছে কেমেৰাটো খুব ধুনীয়া এটা লুকছ দিছে আৰু এটা ডুৱেল ফিনিচিঙৰ এটা কালাৰ দেখাইছে আৰু এইটো যিটো বডি হয় বন্ধুসকল পলিকাৰ্বনিক বডি হয় প্লাষ্টিক বডি হয় তো আমি ফোনটো যদি ছাইডত চাওঁ বন্ধুসকল হয়তো আপোনালোকে দেখা পাইছে যে ইয়াতে Oppo ব্ৰেণ্ড নেমটো লিখা আছে আৰু ডুৱেল কেমেৰা ছেটআপ আছে তো নৰ্মেলি ডিজাইনটো ভালে লাগিছে আৰু ৱেইট যিটো ডিষ্ট্ৰিবিউশ্যন হয় বন্ধুসকল আপোনালোকে যেতিয়া ফোনটো লৈ ইউজ কৰিব আপোনালোকে মানে এনেধৰণৰ লাগিব যে আপোনালোকে এটা খুব ধুনীয়া এটা প্ৰিমিয়াম মডেলৰ আপোনাৰ প্ৰিমিয়াম কোৱালিটি এটা ফোন আপোনালোকে ইউজ কৰি আছে ঠিক আছে বন্ধু অলপ দেখা পাইছে ফোনটোৰ লুকছটো কেমেৰা আছে ৰিয়েলি মানে কেমেৰা যিটো লুকছ দেখাইছে ৰিয়েলি যিটো কেমেৰা লুকছ হয় এইটো মোৰ পাৰ্চনেল যদি মই আপোনালোকক ক'ব যাওঁ খুব ধুনীয়া লুকছ হয় তো মানে মোৰ ভাল লাগিছে চ' আপোনালোকে হয়তো আপোনালোকৰ কিছু লোকে এইটো ফোন ইউজ কৰি আছে আৰু যিসকলে ইউজ কৰি আছে এইটো কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন আপোনালোকে কেনে লাগিছে ফোনটো ইউজ কৰি আৰু সেইটো মানে দেখা পাইছে ফোনটোৰ লুকছটো আৰু ফ্ৰণ্ট ছাইডটো বন্ধুসকল ঠিক এনেধৰণৰ আমি দেখিবলৈ পাওঁ ফ্ৰণ্ট ছাইডটো আৰু এইটো কিবা লেংগুৱেজটো চিলেক্ট হৈ গৈছে ঠিক আছে মই এইটো ইংলিছ কৰি দিছোঁ তাৰপিছতে মই আপোনালোকক দেখাম ফোনটো বন্ধুসকল ফ্ৰণ্ট ছাইডটো ঠিক এনেধৰণৰ আমি ফুল ডিছপ্লে সৈতে আমি দেখা পাওঁ আৰু ছাইডত আমি কেমেৰা হ'লটো দেখা পাওঁ আৰু বেক ছাইডটো অলৰেডি আপোনালোকক জনাইছোঁৱেই খুব এটা ধুনীয়া লুকছত বেক ছাইডটো আমি দেখিবলৈ পাওঁ আৰু তলত আমি দেখা পাইছোঁ যে ফোনটো কিছু পৰ্টছসমূহ আমি দেখা পাওঁ আৰু হেডত নইজ কেঞ্চেলেশ্যন মাইক এইটো প্লাছ পইণ্ট নইজ কেঞ্চেলেশ্যন মাইক থকাটো বহুতেই জৰুৰী আৰু লেফ্ট ছাইডত এইখিনি দিয়া আছে ঠিক আছে বন্ধুসকল মই আপোনালোকক অলৰেডি লুকছটো দেখাইছোঁৱেই আৰু আগৰ দৰে আমি কেমেৰাৰ পৰা ষ্টাৰ্ট কৰোঁ যিটো আমি ডুৱেল কেমেৰা ছেটআপ বন্ধুসকল দেখিবলৈ পাইছোঁ ইয়াতে যিটো মেইন কেমেৰা হয় বন্ধুসকল 50 মেগাপিক্সেল প্লাছ 2 মেগাপিক্সেল আমি দেখিবলৈ পাওঁ এইটো দুটা যিটো প্ৰাইমেৰী কেমেৰাটো 50 মেগাপিক্সেল আৰু ছেকেণ্ডাৰী কেমেৰা যিটো হৈছে বন্ধুসকল এইটো 2 মেগাপিক্সেল আৰু ইয়াতে সকলোকে আমি যিটো দেখা পাইছোঁ গ্লাছ ফিনিচিঙৰ এইটো এটা ফ্লাছ হয় আৰু এইটো আমি যিটো ডিজাইন দিছে এইটো AI আৰু 50 মেগাপিক্সেল আপোনালোকে দেখাইছোঁ মই আপোনালোকক দেখাব চেষ্টা কৰিম হয়তো আপোনালোকে দেখা পাইছে 50 মেগাপিক্সেল AI ইয়াতে আমি দেখিবলৈ পাইছোঁ তো
খুব এটা ধুনীয়া লুকছ দিছে আৰু এই যিটো আপোনালোকে হোৱাইট কালাৰৰ এইটো ষ্টিকাৰ দেখা পাইছে এইটো IMEI ডিটেইলছ লিখা আছে আৰু ইয়াতে যিটো আমি দেখিবলৈ পাইছোঁ এইটো Oppo ব্ৰেণ্ড নেমটো লিখা আছে হয়তো আপোনালোকে দেখা পাইছে মই দেখাব চেষ্টা কৰিছোঁ আপোনালোকক আৰু ফোনটো বেক চাইডটো খুব এটা ধুনীয়া লুকছ দিব চেষ্টা কৰিছে Oppo গতিকে সেইকাৰণে হয়তো Oppo ফোনৰ চেলটো বেছি গতিকে আপোনালোকে যিসকলে ইউজ কৰি আছে বন্ধুসকল কেনে পাইছে ইউজ কৰি সেই ডিটেইলছটো মোক অলপ জনাবচোন আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি পেলাই আৰু ফোনটো যদি ফ্ৰণ্ট চাইড দেখা আপোনালোকক পুৰা ফুল স্ক্ৰীনৰ সৈতে আমি দেখা পাওঁ খুব অলপ পৰিমাণেহে আপোনালোকে বেজেলছ আমি দেখিবলৈ পাওঁ এইটো আপোনালোকে দেখা পাইছে খুব কম পৰিমাণৰ আমি বেজেলছ দেখিবলৈ দেখা পাইছোঁ ইয়াতে তো ফোনটো ফ্ৰণ্ট চাইডটো ঠিক এনেধৰণৰ দেখিবলৈ বন্ধুসকল আৰু কেমেৰা ডিটেইলছটো আপোনালোকক জনাইছোঁ মই আৰু যিটো ফ্ৰণ্ট কেমেৰা হয় বন্ধুসকল আপোনালোকে হয়তো দেখা পাইছে ফ্ৰণ্ট কেমেৰা 16 MP ফ্ৰণ্ট কেমেৰা হয় খুব ধুনীয়া কোৱালিটিৰ আৰু বেষ্ট কোৱালিটিৰ আপোনালোকে ফোন পিকচাৰ আপোনালোকে ক্লিক কৰিব পাৰিব আৰু ডিছপ্লে চাইজটো হৈছে 6.59 ইঞ্চ ফুল বন্ধুসকল ডিছপ্লে চাইজ হৈছে বন্ধুসকল 6.59 ইঞ্চ ফুল HD+ ডিছপ্লে নট AMOLED ডিছপ্লে আপোনালোকে যিটো দামত পাৰচেছ কৰিব পাব সেইটো হয়তো AMOLED ডিছপ্লে যদি দিলে হয় হয়তো ইউজ কৰি সকলোৱে ভাল পালে হয় বাট Oppoয়ে এই মডেলটোত AMOLED ডিছপ্লে প্ৰভাইড কৰা নাই ঠিক আছে বন্ধুসকল ইয়াৰে মই দামটো কৈ আছোঁ মেইনলি দামটো বহুত ইম্পৰ্টেঞ্চ হয় সকলোৰ বাজেটৰ কথা আছে যিটো দামটো হৈছে বন্ধুসকল আপোনালোকে 18,000 টকাৰ এইটো মডেল আপোনালোকে পাৰচেছ কৰিব পাৰিব কিন্তু বন্ধুসকল মোৰ পৰা আপোনালোকে ফ্ৰী হোম ডেলিভাৰী সৈতে আপোনালোকে 17,500 ৰুপিছত আপোনালোকে পাৰচেছ কৰিব পাৰিব যদিহে বন্ধুসকল আপোনালোকে গুৱাহাটীৰ হয় তেনেহ'লে ফ্ৰী হোম ডেলিভাৰী সৈতে 2 পৰা 3 ঘণ্টাৰ ভিতৰতে আপোনালোকে আনিব 2 পৰা 3 ঘণ্টাৰ ভিতৰতে আপোনালোকে মোৰ পৰা ফ্ৰী হোম ডেলিভাৰী ল'ব পাৰিব ফোনটো মই ছেটআপ কৰি দিলোঁ আপোনালোকৰ সন্মুখতে হোম স্ক্ৰীনটো ঠিক দেখাত এনেধৰণৰ খুব এটা ধুনীয়া ৱালপেপাৰ সৈতে হোম স্ক্ৰীনটো আমি দেখিবলৈ পাওঁ গতিকে এটা খুব ধুনীয়া প্ৰিমিয়াম ফিনিচিং দিছে ফোনটো আৰু এতিয়া মাইনাছ পইণ্ট হয়তো মই এতিয়ালৈকে দেখা পোৱা নাই কেমেৰা কোৱালিটি হওক বা ডিজাইন লুকছেই হওক বহুতখিনি বেটাৰী দেখা পাইছোঁ আৰু মোৰ অপিনিয়ন যদি কওঁ বন্ধুসকল খুব এটা ধুনীয়া ডিজাইন বনাইছে গতিকে ইয়াৰে যিটো ডিছপ্লে কোৱালিটি যিটো ডিছপ্লে দিছে সেইটো অলপমান মাইনাছ পইণ্ট হয় কাৰণ 18,000 টকাত আপোনালোকে পাৰচেছ কৰিছে যিটো মডেলটো সেইটো মডেল যদি AMOLED ডিছপ্লে প্ৰভাইড কৰি হয় কোম্পানীয়ে তেতিয়াহ'লে বহুতেই প্লাছ পইণ্ট হ'লহেঁতেন বাট নহ'লেও আপোনালোকে ডিছপ্লে যিটো কালাৰ হয় যিটো কোৱালিটি হয় সেইটোত আপোনালোকে গম নাপাব যে আপোনালোকে ফুল HD+ ডিছপ্লে এটা মোবাইল ইউজ কৰি আছে ঠিক আছে ফোনটো মই কিছু ডিটেইলছ কৈছোঁৱে আৰু ইয়াৰ পিছতে মই জনাব বিচাৰোঁ যে আপোনালোকক ইয়াৰ পিছতে মই আপোনালোকক জনাব বিচাৰোঁ যে ইয়াতে যিটো বেটেৰী যিটো ইউজ কৰা হৈছে এইটো 5000 mAh বেটেৰী ইউজ কৰা হৈছে আৰু ইয়াতে খুব নৰ্মেল এটা প্ৰচেছৰ ইউজ কৰা হৈছে আৰু এই প্ৰচেছৰটো হৈছে Snapdragon 680 প্ৰচেছৰটো বহুত পুৰণা প্ৰচেছৰে হয় আৰু ইয়াতে বহুত দামটো অনুযায়ী বহুত কম প্ৰচেছৰ ইউজ কৰা হৈছে আজিকালি যিবিলাক নতুন মডেল আহিছে সেইবিলাকতে আপোনালোকৰ 13,000 পৰা 14,000 টকাৰ ভিতৰত যি মডেলবিলাক প্ৰভাইড কৰি আহিছে তো সেইবিলাক মডেলতে আমি দেখিবলৈ পাওঁ যে 680 স্নেপড্ৰেগনৰ প্ৰচেছৰ আমি দেখিবলৈ পাওঁ কিন্তু এইটো আপুনি 18,000 টকা পাৰচেছ কৰি পেলাই আপোনালোকে প্ৰচেছৰটোতো অলপমান কম্প্ৰমাইজ আপোনালোকে কৰিব পাৰিব বাট যিসকলে আপোনালোকে গেম প্লে নকৰে প্ৰায় ফ্ৰী ফায়াৰ এণ্ড পাবজি যিসকলে গেম প্লে নকৰে তেওঁলোকৰ কাৰণে কোনো ধৰণৰ প্ৰব্লেমছ নহ'ব আৰু হোম পেজটো আপোনালোকে দেখা পাইছে ঠিক খুব এটা ধুনীয়া ৱালপেপাৰ সৈতে হোম পেজটো আমি দেখিবলৈ পাওঁ আৰু এই ছেটিংছত যোৱাৰ পিছত আৰু কিছু ডিটেইলছ মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম ইয়াতে আমি এবাউট ফোন ক্লিক কৰিম এবাউট ফোনৰ কিছু ডিটেইলছ আছে মই সেইখিনিও আপোনালোকক জনাব চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকক বন্ধুসকল যদিহে আপোনালোকে এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আমি ডিভাইচ নেমটো দেখা পাইছোঁ ছেটিংছত এবাউট ছেটিংছত Oppo A96 লিখা আছে আৰু ইয়াতে যিটো এণ্ড্ৰইড বেছ হয় আপোনাৰ বন্ধুসকলৰ এণ্ড্ৰইড ভাৰ্জন 11 হয় আৰু ইয়াৰ পিছত আমি যিটোক মই আপোনালোকক জনাইছোঁ অলৰেডি জনাইছোঁ আপোনালোক Snapdragon 680 প্ৰচেছৰ হয় আৰু যিটো 8GB RAM ভেৰিয়েণ্ট হয় বন্ধুসকল এতিয়াতে আপোনালোকে 3GB RAM আপডেট কৰিব পাৰিব মতলব 11GB আপোনালোকৰ RAM ইয়াতে আপোনালোকে ইউজ কৰিব পাৰিব গতিকে 3GB RAM আপোনালোকে কমফৰ্টেবলি আপডেট কৰি ল'ব পাৰিব যিসকলে RAM বেছিকৈ বিচাৰে তেওঁলোকে 3GB RAM আপোনালোকে ইউজ কৰি ল'ব পাৰিব আৰু ইয়াতে যদি মই ক্লিক কৰি দেখাওঁ এতিয়া কিছু IMEI ডিটেইলছখিনি আছে সেইখিনি আপোনালোকক নেদেখাওঁ ফোনটো বেছিকেলি এইখিনি ডিটেইলছ আছে আৰু লুকছটো মই আপোনালোকক জনাব দেখাই দিছোঁ আপোনালোকৰ আৰু ফোনটো যদি হেডত চাওঁ আমি নইজ কেঞ্চেলেশ্যন মাইক আৰু ফোনটো যদি আমি ৰাইটত চাওঁ ফিংগাৰপ্ৰিণ্ট চেন্সৰ পাৱাৰ ফিংগাৰপ্ৰিণ্ট চেন্সৰ বহুত ফাষ্ট হয় মই দেখা যায় ক্লিক কৰাৰ লগে টাচ কৰাৰ লগে লগে ফোনটো আনলক হৈ যায় হয়তো আপোনালোকে দেখা পাইছে গতিকে আৰু ফোনটো যদি তলত চাওঁ ছিংগল স্পীকাৰ টাইপ C পইণ্ট আৰু প্ৰাইমাৰী মাইক
3.5 হেডফোন জেক 3.5 হেডফোন জেকটো বহুত মডেলত আজিকালি হাইড কৰি ৰাখিছে প্ৰভাইড কৰা নাই বাট এইবিলাক আগৰ মডেল হয় কমেও 8 মাহৰ পুৰণা মডেল হয় গতিকে যেতিয়া ফোনটো লঞ্চ হৈছিল তেতিয়া 20,000 টকা দাম আছিল বাট এতিয়া 2,000 টকা কম হৈছে বাট আৰু কমত আপোনালোকে মোৰ পৰা পাৰচেছ কৰিব পাৰিব ফ্ৰী হোম ডেলিভাৰী পাব গতিকে মোৰ লগত কণ্টেক্ট কৰক ডেছক্ৰিপশ্যনত নাম্বাৰ আছে কণ্টেক্টতো নাম্বাৰ আছে গোটেইখিনি কণ্টেক্ট কৰি মোৰ পৰা আপোনালোকে ফ্ৰী হোম ডেলিভাৰীও ল'ব পাৰিব ফোনটো বেছিক ডিটেইলছ এইখিনিয়ে বন্ধুসকল গতিকে অসমীয়াত মই বহুকেইটা আনবক্সিং ভিডিঅ' বনাই আহিছোঁ বন্ধুসকল আপোনালোকৰ চাই কেনে লাগিছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন যদিহে এনেধৰণৰ অসমীয়াত আনবক্সিং ভিডিঅ' বন্ধুসকল চাব বিচাৰে তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব মই বন্ধুসকল ভিডিঅ'টো বহুত বেছিক ডিটেইলছত বনাওঁ কিয়নো আপোনালোকে পাৰচেছ কৰিবলৈ সুবিধা হ'ব আৰু যিসকলে গেম প্লে' কৰে তেওঁলোকেও পাৰচেছ কৰিব সুবিধা হ'ব গতিকে নৰ্মেলি এজন পাৰচেছ কৰিবৰ কাৰণে ডিছপ্লে হওক বেটেৰী হওক যিখিনি ডিটেইলছ আপোনালোকৰ প্ৰয়োজন হয় সেইখিনিয়ে বহুত কম ডিটেইলছত মই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰোঁ কিছু বেছিক ডিটেইলছৰ সৈতে যদিহে ইয়াতকৈ আপোনালোকে কিছু ডিটেইলছ জানিব বিচাৰে তেনেহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু কিছু ডিটেইলছ যদি থাকি গৈছে বন্ধুসকল মোক সেইও আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি পেলাই জনাব গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই